কাম মানে এনেকা প্রবলেম হৈ থাকে মই অলপ স্যাড আছিল লাগি নাই তে ভাবি আছো বৰ ডাঙৰ ডাঙৰ সেলিব্ৰিটিজ ব্লক ডাঙৰ ডাঙৰ মানুহ ব্লক ডাঙৰ ডাঙৰ ইউটিউবার্স ব্লক এনেকুৱা বস্তু কৰ ন তেতে অলপ মন মনটো বেয়া লাগে পেছিটো আমাৰ ধুনিয়াকে ৰিপৰ্ট আহি গৈছে ৰিপৰ্ট অলপ মান এনেকে আহে ওকে গাইস গুড মৰ্নিং এণ্ড ওয়েলকাম বেক টু চ্যানেল ইটস মিয়ার ফ্রেন্ড এণ্ড দ্য সুপন এণ্ড ওয়েলকাম বেক টু অসম ৰিপন গাইস बार्थडे के खबा गुनु एटा आमे एकदम पुरा धुनिया के रातिबा उठिसु आरो एटा कथा गाइस आपनके लास्ट भिडियो खुडी आसिले जे आमर फिटमीटर्स कैफे तो कोट आसे आपनके एटा कथा बोलु फिटमीटर्स कैफे राइट नाउ टू टीएफएफ जिमर भितरत आसे अति हुनकाल आमे बाहिरत एक्सटेंड करिम किन्तु आपनके जदि आमर कैफे राइब खुजे तनले यु हैव टू कम इन टीएफएफ जिम फिटमीटर्स कैफे बोलु जदि गुगल मैप्स लिखे तनले आपनके पाई जाबो लोकेशन तो गीता नगर होय हाउस नंबर 271 एटा कथा आपनके लास्ट टाइम कइसिले मेनू तो भलके देखो हेतु देखा माजि कथा गाइस मय एटा बसु बुझि नपाउ जे आमर अहोमन मानुबिलाके काम करि पबो इमान किय बेया पाय माने मय माने সসা কথা কৈছো জিমখন স্টার্ট কৰোতে জিমান মানে জিম বা কেফে স্টার্ট কৰোতে জিমান কষ্ট মানে তাতকৈ বেছি কষ্ট হৈছে মানুহ মেইনটেইন কৰিব কাৰণে স্পেশালি ট্ৰেইনাৰ লৈ পেলাই নহয় আপোনাৰ মানে মেনেজমেণ্ট লৈ পেলাই নহয় হাউচ কিপিং ষ্টাফ কিচেনৰ হেল্পাৰ লৈ পেলাই এনেকুৱা প্ৰবলেম মানে মই লাইফত পোৱা নাই মানে সসা কথা টেনচনত আছে মা ইয়াতে টেনচনত কিয় কওকচোন মানুহে কিয় কাম লগৰ হে কাৰণটো মই কৈ আছো কওকচোন সরকারৰ পৰা সুবিধা বিলাক পাইছে মাহে মাহে এটা পয়সা পায় সরকারি চাউল পায় সরকার আটা ময়দা পায় তেল চাউল কিবা কিবি পাই যে আৰু এলে হোৱা মানুহ মখা হেতুটো হয় হেতুটো হয় কি কষ্ট কৰো মানে আজি ডেটত মই আমি ইমান কাম কৰা নাই জাস্ট হেল্পার আৰু কিচেনৰ হেল্পার হয় কাৰণ মই মৰ্নিং 3 আৱৰ্স ইভিনিং 7 আৱৰ্স ইভিনিং 4 আৱৰ্স টোটাল 7 আৱৰ্স ডিউটি আৰু আমি স্যালাৰিও বহুত ভাল দি আছো জাস্ট খালি খানা বনাব পাৰে ইয়া ফিৰ দুটা পোষ্ট আছে হাউসকিপিংৰ কাৰণে আৰু হাউসকিপিংৰ লড়া লাগি কিচেনৰ ষ্টাফৰ লড়া মানে ওমেন আৰু মেন দুটাই এপ্লাই কৰিব পাৰে তো কোনোবা ইয়াতে যোন আছে আপোনালোক ভাবিছে মই এতিয়া জব দি আছো এতিয়া আমি দি আছো আপোনালোক যদি নিজকে কেপেবল বুলি ভাবিছে ইটস এন আৰ্জেণ্ট ৰিকুৱাৰমেণ্ট 2-3 দিনৰ ভিতৰতে জাষ্ট লোকেশ্যনত আহক একবাৰ আৰু নাতো এটা নাম্বাৰ আছে নাম্বাৰত ফোন কৰক আপোনালোক ভাল হ'লে আপুনি জব পাই যাব আজি ৰাতিপুৱা ন কি হৈছে কওকচোন আমাৰ যিজন কিচেনৰ হেল্পাৰ আছিলে আৰু আমাৰ যিজন মানে আপোনাৰ হাউচকিপিঙৰ ষ্টাফ আছিলে দুটা ল'ৰা তেওঁলোকে হঠাৎকৈ অহা নাই ফোন কৰোঁতে কি কৈছে গম পাইনে ফোন কৰোঁতে তেওঁলোকে কৈছে যে মানে কিবা মানে কি ক'ম আৰু মানে এনেকুৱা এক্সকিউজ মানে এক্সকিউজটো হ'ল যে এটা হাউচকিপিঙৰ ল'ৰাকেইটাইতো কৈছে যে বোলে ইয়াতে থাকিলে বোলে তাৰ বোলে মনটো ভাল নালাগে ব'ৰ ব'ৰ লাগে আৰু কিচেনৰ কাম বেছি লাগে কাম বেছি লাগে নাই সেইটো কাৰণে তাৰ প্ৰব্লেম অঁ মানে তাতে এসি থাকিব লাগে কাম নাই মই প্ৰথমবাৰ এইটো দিছোঁ আৰু কথা কোৱাৰ কাৰণে মানে লাগে সবটো জিম কৰিব কাৰণে আহে কোনো ইমান ইয়াতে কথা নকয় না নৰমেলি যিজন আমাৰ কিচেনৰ ষ্টাফ আছে তেওঁ হঠাৎ কালিলৈকে ঠিকে আছিলে এতিয়া হঠাৎ কৈছে তেওঁৰ বোলে অলপমান মেডিকেল ইছ্যুজ আছে মই এটা বস্তু বুজি নাপাওঁ মানুহে এনেকৈ যে ডাইৰেক্টলি বস্তুবিলাক কয় হঠাৎকৈ মেডিকেল ইছ্যুজ কাৰো নাহে মেডিকেল ইছ্যুজ কেতিয়াও জানে ইমাৰ্জেঞ্চি একো কৰিব নোৱাৰে যেতিয়া এক্সিডেণ্ট হয় মানুহ ডেড বেডত গুচি যায় মৰা হোৱা অৱস্থা এনেকুৱা অৱস্থা জ্বৰ চৰ কাৰণে মানুহে গেপ ল'ব পাৰে আৰু যদি কিবা প্ৰব্লেম হয় তেওঁলোকে কৈ দিব পাৰে এটলিষ্ট যে মই দুদিন পিছত এদিন তিনিদিন পিছত বাট মানুহে মিছা কথা কয় সেইটো লৈ পেলাই মোৰ বহুত প্ৰব্লেম মানে সঁচাকৈ কৈছোঁ আপোনালোকে ডাইৰেক্টলি মানে মানুহে ডাইৰেক্টলি কৈ দিব পাৰে যে মই নাহোঁ কালিৰ পৰা নাহোঁ পৰহিৰ পৰা এটলিষ্ট টাইমটো দিব লাগে যে মই কাক আনিম হঠাৎকৈ মানে এতিয়া এনেকুৱা বস্তুটো নহয় গুৱাহাটীত আপুনি ভগৱান বিচাৰি পাই যাব কিন্তু আপুনি প্লাম্বাৰ ইলেক্ট্ৰিচিয়ান তাৰপিছত আপোনাৰ এই হেল্পাৰ এইবিলাক বিচাৰি পোৱা আপোনাৰ বহুত টান মানে সঁচাকৈ কৈছোঁ কি ক'ব মাকক মই ক'ব খুজিছোঁ এই যিকেইটা ল'ৰা সোমাইছিলে মই তাহাঁতক দেখিয়ে মোৰ কেনেকুৱা লাগিছে তাহাঁতি এনেকুৱা ইমান হেৰি থাকিব পৰা ল'ৰা নহয় তাহাঁতি কেনেকুৱা এইবিলাক ইয়াততো সেইটো সেইটো বস্তু ইয়াত নাপায় না মাথাত মানে একদম টেনশনত একো কামেই দিয়া নাই মানে আপোনালোকতো কৈছোৱে ফোন কৰিব যদি কোনোবা আছে চাই আছে ভিডিঅ' চাই আছে আমি যাম আৰু কেফেত এইটো টাইম হৈ গ'ল এতিয়া যাবৰ কাৰণে টেনশ্যন ল'ব নালাগে আমি চাওঁ কি কৰিব পাৰোঁ হ'ব
অলপ বৰষুণো দিব সেইকাৰণে মানে কি কওকচোন আজি আৰু বাইক লৈ নাযাওঁ বেছিভাগ সন্ধিয়া সময়ত আমি গ'লে বাইক লৈয়ে যাওঁ বাট আজি গাড়ী লৈ গৈ আছো সো গাইজ এতিয়াতো আমি গৈ আছো ৰেষ্টুৰেণ্টত এটা হেপিনেছো আছে আজি আমাৰ জিমত মানে কালি আহি পালে আমাৰ এটা ইনবডি মেচিন বুলি কয় তাতে গৈ পেলাই আপোনালোকক গোটেই বস্তু দেখাম এনেকুৱা মেচিন হয় জানেনে মানে গোটেই টেষ্ট হৈ যায় এই কেঞ্চাৰ চেলছো ডিটেক্ট হৈ যায় ইমান পাৱাৰফুল মেচিন হয় গোটেই বডিৰ কি কি প্ৰব্লেম আছে এটা হেণ্ডৰ ফেটছ কিমান আছে নেক্সট হেণ্ডৰটো ছেইম আছে নে নাই গোটেই এইটো আমাৰ চব ক্লাইণ্টৰ কাৰণে যিমান এভৰি মান্থ তাহাঁতৰ চেকআপ হ'ব অল অফ ফ্ৰী তো তাতে গৈ পেলাই আপোনালোকক গোটেই মেচিনটো দেখাম এই টেনশ্যনটো হৈ থাকে একো নহয় আমি কাম কৰা মানুহ হয় যেতিয়া হ'ব হ'ব তেতিয়ালৈকে খুদকা হাত হয় ন খুদি চলা লেগে কাম মানে এনেকুৱা প্ৰব্লেম হৈ থাকে মই অলপ চেড আছিলোঁ লেকিন এতিয়া ভাবি আছোঁ আমি কথা পাতি আছিলোঁ কি হ'ব মানে চেড হৈ পেলাইতো একো লাভ নহয় কামটো কৰিবই লাগিব কাম চলিবই লাগিব কৰিবও লাগিব তো যিটো হ'ব হ'ব আৰু দেখা যাওক তথাপিও এই অবস্থা মানে যিমান সব আমি মানে কেনেকা আমি বহুত চিন্তা থকা মানুহ আমি কৈ দিওঁ মানে কি ৰাতিপুৱা ভাগত ইমান দেৰি হ'ব লাগে গধূলি ভাগত ইমান দেৰি হ'ব লাগে তাৰপিছত নেক্সট ষ্টাফ নেক্সট শ্বিফ্টত যেতিয়া আহিব তাহাঁতৰ কিমান হ'ব চেলাৰি কিমান হ'ব কিমান দেৰি আপুনি কি কাম কৰিব লাগে সব কৈ দিওঁ তেতিয়াও কৈ লাভ নাই মানে তেতিয়াৰ পৰা অৰ্ডাৰৰ পিছত অৰ্ডাৰ আহিছে মাজতে আমাৰ সন্মানী ভণ্টিহঁতে লগ কৰিব আহিছিলে সঁচা কথা কৈছোঁ যেতিয়া মজলা ফেমিলি মেম্বাৰ চাই আলো লগ কৰিব মানে বিৰাট ভাল লাগে আৰু এতিয়া আমাৰ অৰ্ডাৰ আহি গৈছে তিনিটা চিকেন চেণ্ডউইচ দুটা এগ প্লেটাৰ তিনিটা মিণ্ট জুচ লাইম লেমন মিণ্ট জুচ আৰু গুড নিউজটো দিম না গুড নিউজটো হ'ল যে আমাৰ জমেটোত অনবোৰ্ড হৈ গৈছে অতি সোনকালে কি হ'ব পৰীক্ষা দিব লাগে মানুহে কচোন পৰীক্ষা দিব লাগে গভৰ্ণমেণ্ট চাকৰি মেইন হয় ভাই গুড মৰ্ণিং এটা সঁচা কথা কৈ আছোঁ কালি মানে পূজাৰ মানে অকলে অকলে বহুত বেছি কষ্ট হৈছে ৰাতি বহুত লেট হৈ গৈছিলে আমাৰ অৰ্ডাৰ আহোঁতে আহোঁতে তো সেইকাৰণে কি হ'ল মই আপোনালোকক ইনভাৰ্টিং মেচিনটো দেখাব নোৱাৰিলোঁ বাট এতিয়া ৰাতিপুৱা গৈ আছোঁ আপোনালোকক দেখাম ইনভাৰ্টিং মেচিন আৰু সঁচা কথা কৈছোঁ পূজা যেনেকৈ যোৱাকালি কৈছিলে যে এই মেচিনটোত ন আপোনাৰ বডিৰ সকলো বস্তু ডিটেক্ট কৰে ইভেন আপোনাৰ কেঞ্চাৰ চেলছলৈকে ডিটেক্ট হৈ যায় মানে তো বোলক আজি তেওঁ ফটাফট ওলাওক অলৰেডি ৰোহিতত চব আহি গৈছে জিমত মই গৈ আছোঁ এতিয়া গাইজ বহুতে আমাক জিমৰ আৰু কেফেৰ লোকেশ্যনটো সুধি থাকে বৰ্তমান কেফেটো আমাৰ জিমৰ ভিতৰতে আছে টি এফ এফ জিম ফিট ফিটাৰ্ছ কেফে একেলগে আছে আৰু এইটো হ'ল আমাৰ গীতানগৰৰ মন্দিৰ দুৰ্গা মন্দিৰটোৰ ওচৰতে আপোনালোকে যদি গুগল মেপছত টি এফ এফ জিম বুলি মাৰে তেনেহ'লে আপোনালোকে ফিট ফিটাৰ্ছ কেফো আহি পাই যাব তো ফিট ফিটাৰ্ছ কেফেত আপোনালোকে আহিব পাৰে সন্ধিয়া সময়ত আজি সঁচা কথা কৈছোঁ কালি যিমানখিনি অসুবিধা হৈছে ন মই আপোনালোকে এক্সপ্লেইন কৰিব নোৱাৰোঁ পূজাৰ ৰাতিপুৱাৰ পৰা পিঠিৰ বিষ তো সেইকাৰণে মানে মই পূজা কৈছোঁ আজি তুমি ৰেষ্ট কৰা ঠিক আছে মানুহ ভালে থাকিলে পিছত লাহে লাহে ইনকাম হৈ যাব একচুৱেলি সঁচা কথা ক'ব গ'লে বহুত কষ্ট কৰি কৰাৰ পিছত এইখিনি হৈছে ন আপোনালোকে গমেই পায় তো সেইকাৰণে পূজাই মানে বিৰাট টেনশ্যন লয় মানে মই পূজা কৈছোঁ ইমান টেনশ্যন ল'ব নালাগে আমাৰ ভালপোৱা মানুহ বহুত আছে তেওঁলোকৰ আশীৰ্বাদত আমি চলিয়ে আছোঁ ইমান দিনত তো কৈছোঁ যে আজি অলপমান ৰেষ্ট কৰা যদি সন্ধিয়া গা ভাল পোৱা তেনেহ'লে আহি যাবা আজি ৰাতিপুৱা আমাৰ কেফে ক্লোজ বিকজ সঁচা কথা কৈছোঁ কালি মানে পূজা যিমানখিনি দিগদাৰি হৈছে সেইখিনিত মানে সঁচাকৈ নট কণ্টিনিউ আৰু ইয়াতে মানে পাকঘৰত এটা চাফা কৰিব লাগিব মইতো আহি পেলাই ভাবিছিলোঁ যে কাম কৰা বাইদেউ হোৱা নাই আজি মানে এটা মনত ভয় সোমাই গৈছে বাট বাইদেউ কৈছোঁ চাফা কৰিবৰ কাৰণে বাইদেউটা কৰি দিব আহি পেলাই দেখা পাইছোঁ আইচ টেট অলপো আইচ নাই তো গধূলি আমাৰ বহুত অৰ্ডাৰ চাই স্পেচিয়েলি যিখিনি আমাৰ হেল্ডি স্মুডি আছে যিখিনিত মানে আমি হুৱে প্ৰটিন মিক্স কৰি পেলাই প্ৰটিন শ্বেক বনাওঁ সেইখিনি বস্তুৰ কাৰণে আমাৰ আইচ লাগিব তো এতিয়া মই যিমানখিনি আইচৰ প্লেট আছে সেইখিনিত মই আইচ ভৰাই দিওঁ এটলিষ্ট এইখিনি হেল্পো কৰিবই পাৰোঁ আৰু বাকীখিনি হেল্প আপোনালোকে কৰি দিব যদি আপোনালোকে কোনোবা আছে আপোনালোকৰ মাজত তো কৈছে কণ্টেক্ট কৰিব
ডেসক্রিপশনত সকলো বস্তু আছে। ওকে গাইজ, আপোনালোকক মই যিটো কৈছিলো যে আজি আমাৰ ইনবডিড মেচিনটো দেখাম যিটো সকলো বস্তু ডিটেক্ট কৰিব পাৰি বডিৰ, সেইটো এতিয়া আপোনালোকক দেখাইছোঁ। বাট সেইটো আপোনালোকক ফুললি এক্সপ্লেইন কৰি মানে এজন মানুহক কৰি পেলাই আমাৰ মেম্বাৰক আপোনালোকক দেখাইছোঁ বস্তুটো কেনেকুৱা। তো এইটো হ'ল আমাৰ মেচিনটো ইনবডিড, দেখাত এইটো ৱেট মেচিন যেন লাগে, বাট এইটো হ'ল মানে মেইন মেচিন বডি বিল্ডাৰ টাইপ লগ পেলে ইয়াত মানে আমি এটা বডি বিল্ডাৰ টাইপ মানুহৰ মানে আমি ধুনীয়াকৈ আমি ইয়াৰে ইনবডি উলিয়াম। আৰু এইটো হ'ল মেচিনটো দেখাত ৱেট মেচিনৰ নিচিনা লাগে, বাট এই মেচিনটোৰ দাম কিমান? বুকু ফাটি গৈছে নেকি কওঁতে, সেনেকুৱা লাগিছে মানে 3 লাখটো কওঁতে ইমান টাইম লগাই দিছে। তো এইটোত নৰ্মেলি সকলো বস্তু আপোনালোকক দেখাম, এক্সপ্লেইন কৰি পেলাই কেনেকৈ কি কি হয়। দেখাত ৱেট মেচিনৰ নিচিনাই, বাট ইয়াতে এটা ছফ্টৱেৰ আছে যিটো ৰান হয়, আৰু ছফ্টৱেৰটো অনলি এইটো বস্তু থাকিলেহে ৰান হয় মানে। আৰু এইটোৰ দামটো কিমান কোৱাচোন? 50 ৰুপিজ নহয়, এইটো 50,000ৰ হয়। এণ্ড দিছ ইজ ফৰ ব্লুটুথ কানেকশ্যন, এইটো নাথাকিলে আপোনাৰ ছফ্টৱেৰ কেতিয়াও ৰান নহয়। কম্পিউটাৰ লাগিব আপোনাক, এটা লেপটপ, লগতে এটা প্ৰিণ্টাৰ লাগিব ৰিপৰ্ট প্ৰিণ্ট কৰিবৰ কাৰণে, আৰু এইটো আৰু এইটো বস্তু, এইটো মেইন হয়। আপোনাৰ বেবীৰ ধুনীয়াকৈ টেষ্টটো হৈ গ'ল, টেষ্টটো কৰোঁতে কিমান টাইম লাগে? 30 ছেকেণ্ড আৰু কমপ্লিট ৰিপৰ্টটো ওলাই। আৰু মই এটা বস্তু শুনিছিলোঁ ইয়াতে বোলে কেঞ্চাৰ চেলছো ডিটেক্ট কৰে, এইটো হয় নেকি? হয়, এইটো হৈ যায়, কিছুমান মাৰ্কাৰ আছে তাতে গম পায়। আচ্ছা, তো এতিয়া ৰিপৰ্টটো আহিব, তাৰপিছত ৰোহিত ভাই আমাক ধুনীয়াকৈ বুজাব। মেচিনটোতো আমাৰ ধুনীয়াকৈ ৰিপৰ্টটো আহি গৈছে, ৰিপৰ্টটো অলপমান এনেকৈ আহে মানে, এতিয়া মানে এইটো মই বুজাব নাজানো, এইটো মানে আমাৰ ৰোহিত ভাইয়ে পূৰা বুজাব এইটো লোৱাচোন। এতিয়া আপুনি মোক এইটো বুজাওক এটা এটাকৈ, বস্তুটো কি মানে, আৰু এইটো কিয় দৰকাৰী মানে, চবেতো মানে এইটো নাৰাখে জিমত, আমাৰ জিমত এইটো কিয় আছে মানে, কিয় আমি ইমান টকা ফুকি দিছোঁ পানীত? ফাৰ্ষ্ট অফ অল পানীততো ফুকি দিয়া নাই, এইটো আমাৰ চাইণ্টিফিক ৰিজন আছে, কাৰণ আমি এটা মানুহক অকল ফিজিকেলি বডিটো চাই মানে এক্সটাৰ্নেলি বাহিৰৰ ফালে চাই যদি আমি মানুহটোক জাজ কৰি এটা ডায়েট প্লেন বনাই দিওঁ বা এটা ৱৰ্কআউট প্লেন বনাই দিওঁ, সেইটো চাইণ্টিফিকেলি কাৰেক্ট নহয়। আমি এজন মানুহৰ বডিত কিমানমান ফেট কমাব আছে, কিমানমান মাছল মাছ বঢ়াব আছে, ঠিক আছে, বডিটোৰ বি এম আৰ কিমান, সেইটো হিচাপত ফুড ৰিকুৱাৰমেণ্টটো কিমান, চব আমি আগত চাব লাগিব। তাৰপিছতহে যদি আমি প্লেনিংটো কৰোঁ তেতিয়াহে ডেজাৰ্ট ৰেজাল্টটো পাব। আমি একো চেক নকৰাকৈ ৰেণ্ডমলি ৱৰ্কআউট লিখি দিয়া বা ডায়েট প্লেন লিখি দিয়া, সেইটো একচুৱেলি অৰ্গেনিক নহয়, ভুল হয় নেকি? এইটো এবছলুটলি ভুল হয়। এটা মানুহৰ ষ্ট্ৰেংথ নাজানাকৈ তুমি আপাৰ বডি এক্সাৰচাইজ আমি যদি লিখি দিওঁ বেছিকৈ, বা বোলে জাষ্ট বিকজ মেম্বাৰটো আহি আমাক ৰিকুৱেষ্ট কৰিছে যে আমি মই লোৱাৰ বডি এক্সাৰচাইজ বেছি কৰিব মন গৈছে আৰু আমি তেনেকুৱা হিচাপত লিখি দিলোঁ, সেইটো চাৰ্টিফিকেটলি কাৰেক্ট নহয়। বডিৰ ৰিকুৱাৰমেণ্টটো ক'ত ক'ত আছে, ক'ত আমি কোনটো মাছলত বেছি ফ'কাছ কৰিব লাগিব, কেতিয়াবা কি হয় এটা এটা ছাইডত মাছল মাছ বেছি থাকে, এটা ছাইডত কম থাকে, কম থাকে, ইমবেলেঞ্চ থাকে। চ' সেইটো কাৰেক্ট কৰিব হ'লে আমি এইটো চাবই লাগিব। নোচোৱাকৈ আমি জাষ্ট বিকজ এটা ছাইডত যদি অলপ ষ্ট্ৰেংথ কম আছে বা এটা ছাইডত ভালকৈ লিফ্ট কৰিব পৰা নাই, সেইটোৰ ওপৰত যদি আমি জাজ কৰি দিওঁ, সেইটো চাইণ্টিফিকেলি কাৰেক্ট নহয়। আচ্ছা, তো এটা কথা, এই যে জিমবিলাকত যে কিছুমানক যে গ'লে যে কয় যে আপুনি এইখিনি কৰক ভাল হৈ যাব, এইখিনি কৰক ভাল হৈ যাব, সেইটো কি জানি মানে ভুল নেকি? মানে এবছলুটলি ভুল, আমি নাজানাকৈ আমি কাৰোবাক, এইটোতো এনেকুৱা হ'ল যে পেচেণ্ট আহি কি বেমাৰ লৈ আছে এইটো আমি গম নোপোৱাকৈ মেডিচিন ৰেফাৰ কৰি দিছোঁ। আচ্ছা, মেচিনটোত কি কি বস্তু ওলাই একবাৰ দেখাওকচোন, ৰিপৰ্টটো দেখাই পেলাই কওক। ইয়াতে সব ওলাই, আপোনাৰ ৱাটাৰ পাৰ্চেণ্টেজৰ পৰা প্ৰটিনৰ পৰা মিনাৰেলছ, বডি ফেট মাছ, অকল ফেটৰ ওজনটো কিমান আছে, অকল মাছলৰ ওজনটো কিমান আছে, আপাৰ বডিত মাছল মাছ কিমান আছে, লোৱাৰ বডিত মাছল মাছ কিমান আছে, আপাৰ বডিত ফেট বেছি আছে নে কম আছে, নেকি ক'ৰ ছেকশ্যনত ফেট বেছি আছে বা লোৱাৰ বডিত ফেট কম নে বেছি, সব দেখে। আপোনাৰ বেছি মেটাবলিক ৰেটটো কিমান, বডি এতিয়া কাৰেণ্টলি কিমান কেলৰি বডিক ৰিকুৱাৰমেণ্ট আছে, তাৰপিছত কিমানমান ৱেইট কণ্ট্ৰল কৰিব আছে, লেটছে 2 কেজি মাছল বঢ়াব আছে নে 3 কেজি ফেট কমাব আছে, সৰু সুৰা বস্তুবিলাক চব এইটোৰ পৰা গম পায়। ইয়েছ, ইণ্টাৰনেলি আমাৰ যোনটো ভেজিটেবল ফেট, যোনটো ফেট আমাৰ অৰ্গেনছক ছাপোৰ্ট হেৰি কৰে, অৰ্গেনছক ছাৰাউণ্ডিঙত থাকে, যোনটো ফেট অৰ্গেনছক একচুৱেলি প্ৰটেক্ট কৰে, এইটো ফেট বেছি আছে নে কম আছে, এইটো ফেটটো বডিৰ কাৰণে দৰকাৰ, বাট সেইটো ফেটটো যদি বেছিও থাকে সেইটো লং ৰাণত আমাক হেল্থ ইছ্যুজ দিয়ে।
আপোনালোকৰ এটো আছে আমাৰ ইনবডিং মেচিন যিটো মই আপোনালোকক কৈ আছিলোঁ য'ত মানে সকলো বস্তু ডিটেক্ট হৈ যায় আৰু এটা কথা মই এনেই কৈ আছিলোঁ বাট আমি জানো যে আমি একো পইচা ফুকি দিয়া নাই আৰু আপোনালোকে যদি এইবিলাক বস্তুৰ মানে ভেলুটো এইবিলাক বস্তু বেনিফিটবিলাক ল'ব খোজে তেনেহ'লে টি এফ এফ দিন গমে পায় কিন্তু তাৰ আগতে আমাক বেলেগ এটা বস্তু লাগিব কি কৈছোঁ এটা হাউচকিপিং ষ্টাফ এটা কিচেন ষ্টাফ গোটেইখিনি ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনাৰ নাম্বাৰ পাব আমাক তাতে আপুনি কল কৰিব আৰু আহি যাব ইমান বঢ়িয়া জব ৰিকুৱাৰমেণ্ট হৈ আছে ন মই মানে সঁচা কথা কৈছোঁ এতিয়া আহিলে এতিয়াই জব দি দিম মানে আপোনাৰ মনটো কিয় বেয়া ৰাতিপুৱা এই হাঁহিটো মাৰিব না তেতিয়া ভাল লাগে ইনবডিৰ আপোনালোকে মেচিনটো দেখা পালে ইয়াৰে যদি বেনিফিটছ আপোনালোকে ল'ব খোজে তেনেহ'লে ইউ কেন ৰিয়েলি ভিজিট দ্য টি এফ এফ জিম আপোনালোকে যদি জইন কৰে আপোনালোকক আমি এভৰি মান্থ এইটো বস্তু উলিয়াই পেলাই সেনেকৈ ট্ৰেইন কৰা হয় মানে তেতিয়াহে আপোনাৰ ট্ৰেইনিংটো ভালকৈ হ'ব আপোনালোকে বডিত ডেভেলপমেণ্ট পাব মানে ডেট ইজ আৱাৰ মেইন মটিভ বিহাইণ্ড টি এফ এফ জিম এণ্ড বিহাইণ্ড ফিট মিটাৰ্ছ কেফে ইজ ডেট কে আমি আপোনালোকক হেল্ডি খানা দিব পাৰোঁ এটা মেনু আইটেমছ ফিট মিটাৰ্ছ কেফেৰ এনেকৈ কিউৰেট কৰা হৈছে ন য'ত মানে আপোনালোকৰ কেলৰি কাউণ্ট মেইনটেইন কৰা হৈছে য'ত আপোনালোকৰ এভৰি গ্ৰাম অফ চিকেন মেইনটেইন কৰা হৈছে আৰু এভৰি প্ৰচেছ কৰা হৈছে যিবোৰ সকলো বস্তু ধুনীয়াকৈ ভালকৈ হৈ যাব মানে সো সকলো কাম কৰি পেলাই ঘৰ আহি পাই গ'লো এটা গাইজ পূজাৰ গাটো একদমেই ভাল নহয় পূজা বৰ্তমান ৰেষ্ট কৰি আছে কিন্তু তাৰ আগতে মই আপোনালোকক কেইটামান কথা ক'ব বিচাৰিম যিটো আপোনালোকে যদি শুনা পায় আপোনালোকে হয়তো ভাবিব যে মই কি কৈ আছো কিন্তু আগতে শুনি লওক গাইজ এইটো টপিকত মই এতিয়ালৈকে একো কোৱা নাছিলোঁ বাট যিহেতু সঁচা কথা ক'ব গ'লে অসমত কিছুমান বস্তু চলে যিবিলাক মানে হঠাৎকে বহুত বেছি চলি যায় মানে যেনেকৈ অসমত এটা টাইমত ডি এছ এল আৰ চলিছিলে এটা টাইমত কিবা বেলেগ ধৰণৰ বস্তু চলিছিলে তো সেনেকৈ ছেইম এইটো টাইমত চলি আছে ট্ৰেডিং এতিয়া ট্ৰেডিঙক ক্ৰাইম বুলি কৈ পেলাই মানুহক যে জেলত পঠাই আছে আৰু মানুহ পলাই ফুৰিছে যে দেখে বিদেখে মেকআপ নকৰাকৈ তো সেইটো কিয় হৈ আছে তো সেইটো এইটো কাৰণে যে মানে গাইজ ট্ৰেডিং ইজ লিগেল বহুত আগৰ পৰা ট্ৰেডিং হৈ আছে আপোনালোকে গমে পায় ট্ৰেডিং চলি থাকে মানুহে ষ্টক মাৰ্কেটত পইচা লগায় শ্বেয়াৰ্ছ কিনে ডাঙৰ ডাঙৰ কোম্পানীৰ শ্বেয়াৰ্ছ আছে যেনেকৈ আপুনি এছ বি আই এইচ ডি এফ চি ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজটো ডাইৰেক্ট শ্বেয়াৰতে আছে আৰু সঁচা কথা ক'ব গ'লে দিছ ইজ নট এ ক্ৰাইম বাট ক্ৰাইম কি বস্তু ক্ৰাইমটো হ'ল যদি আপুনি বেলেগৰ পইচা লৈ পেলাই তাক কয় পইচা পাৰফেক্টলি মই ইমান বস্তু ৰিটাৰ্ণ কৰিম আৰু তাৰপিছত আপুনি তাক সেনেকৈ এটা টুপ দিয়ে টুপ দি পেলাই তাৰপিছত তাক মানে এনেকৈ পাগলা কৰি দিয়ে পাগলা কৰাৰ পিছত এটা টাইমত তাৰ পইচাটো লৈ পলাই যায় ন দিছ ইজ এ ক্ৰাইম আৰু এটা কথা যেতিয়া আমাৰ ডাঙৰ ডাঙৰ চেলিব্ৰিটিজবিলাক ডাঙৰ ডাঙৰ মানুহবিলাক ডাঙৰ ডাঙৰ ইউটিউবাৰ্ছবিলাকে এনেকুৱা বস্তু কৰে ন তেতিয়া অলপমান মনটো বেয়া লাগে বিকজ চাওক আপোনালোক ইমান ডাঙৰ মানুহ হয় আপোনালোকে যেতিয়া কিছুমান বস্তু কয় ন সেইবিলাক মানুহে চিম্পল মানুহবিলাকে ন সঁচা বুলি ভাবিলোঁ ক'ব গ'লে চুমিবাৰ বিয়াটো যেনেকৈ আমি দেখা পাইছিলোঁ ন সঁচা কথা কৈছোঁ এনেকুৱা লাগিছিল যে কেলা মোৰ বিয়াটো এনেকুৱা নহ'ল কিয় কিন্তু তাৰপিছতে গম পালোঁ যে দিছ ইজ এ গিফ্ট হাৰ ব্ৰাদাৰ তো এইটো বেলেগ কথা তো এতিয়া চাওক এটা প্ৰথম স্কেমটো হ'ল মানুহৰ পইচা লৈ পেলাই আপুনি এনেকৈ পলাই যাওক ট্ৰেডিঙৰ নামত দিছ ইজ এ স্কেম ছেকেণ্ডলি আপুনি মানুহক কোৰ্ছ বিক্ৰী কৰক সেই কোৰ্ছ বিক্ৰী কৰক ফাৰ্ষ্টত যে আপোনাৰ কোৰ্ছ মানে আপুনি ধৰক আপুনি এজন ট্ৰেডাৰ আছিলে আপুনি যদি ট্ৰেডাৰ হোৱাৰ পিছত আপুনি কোৰ্ছ বিক্ৰী কৰে দিছ ইজ গুড আপুনি যদি এন আই এছ এম চাৰ্টিফাইড হয় এন আই এছ এম চাৰ্টিফিকেশ্যন থাকিব লাগে এজন ফাইনেন্সিয়েল এডভাইজাৰ হ'বৰ কাৰণে যিটো ছেভিং গাইডলাইনছৰ আণ্ডাৰত আহে তেতিয়া দিছ ইজ গুড বাট আপুনি যদি এনেই অনাই বনাই আপোনাৰ ট্ৰেডিঙৰ নলেজটো দি ফুৰে ঠিক আছে অনাই বনাই আপুনি মানুহক শিকায় অনাই অনাই আপুনি চেনেল খোলে তাৰপিছত আপুনি ট্ৰেডিং কৰা শিকায় মানুহক বা আপুনি বেলেগ আপোনাৰ ডাঙৰ ডাঙৰ ফ্ৰেণ্ড ইউটিউবাৰবিলাকক মাতি আনে আনি পেলাই তেওঁলোকক আপুনি কয় যে মোক অলপ প্ৰমোট কৰি দিয়ক আপোনাক অলপমান পইচা দি দিম ভালেমান পইচা দি দিম তাৰপিছত আপুনি তাক প্ৰমোট কৰে আৰু সেই কোৰ্ছটো মানুহে কিনে কিনাৰ পিছত কি হয় জানেনে মানুহৰ সি যদি ইমান ভাল ট্ৰেডাৰ হয় ন সি কেতিয়াও নিজৰ ছিক্ৰেটছবিলাক উলিয়াই নিদিয়ে আৰু এটা কথা কওঁ ট্ৰেড মাৰ্কেট ইজ নট এ মানে কি কওকচোন কোৰ্ছ আপুনি এইটো কোৰ্ছ নহয় মানে সেইটো আপুনি মেথছ নহয় যে আপুনি মানে গৈ পেলাই তাতে পঢ়িব কাৰোবাৰ পৰা কোৰ্ছ ল'ব আৰু আপুনি পূৰা একদম এক্সপাৰ্ট হৈ যাব সেনেকৈ হ'লেতো চব মানুহে আজি ডেটত ট্ৰেডাৰ হ'লে যেনেকৈ চব মানুহ ইঞ্জিনিয়াৰ আৰু তাৰপিছত বেলেগ কাম কৰে মোৰ নিচিনা সেইটো বেলেগ কথা কিন্তু এইটো হ'ল ছেকেণ্ড স্কেম আৰু আমাৰ অসমত বহুত মানুহে উইদাউট চাৰ্টিফিকেশ্যন মানুহক কোৰ্ছ দি আছিলে সেইটো কাৰণে তেওঁলোক ফচি গ'ল কিন্তু মেইনলি মই এটা কথা আজি ডেটত আপোনালোকক বুজাওঁ কোনোবাই কোৱা কথাত সদায় দহবাৰ চিন্তা কৰিব কোনোবাই যদি আপোনাক কয় যে আপোনাক আমি ইমান ৰিটাৰ্ণ কৰিম 12% দুনিয়াত অনলি বেংকে আপোনাক গেৰেণ্টিড ৰিটাৰ্ণছ দিয়ে বেংকে যদি আপোনাক কয় যে আই উইল গিভ ইউ 6% ইয়াৰলি তেতিয়া এতিয়া যদি মান্থলি কোনোবাই আপোনাক কৈছে যে আপোনাক মই 12% দি দিম 14% দি দিম 15% দি দিম দিছ ইজ ভেৰি মাচ নট ট্ৰু মানে কোনো একদম শ্বেয়াৰ আৰু তাকো ট্ৰেডিং কৰিম বিকজ শ্বেয়াৰ মাৰ্কেট ইজ দ্য মষ্ট আনপ্ৰেডিক্টেবল থিং ইন দিছ ৱৰ্ল্ড মানে তাতে আপোনালোকে কেতিয়াও একো প্ৰেডিক্ট কৰিব নোৱাৰে যে আপুনি কৰি কি আছে আপুনি মানে জানিব পাৰে নিজৰ নলেজ লগাব পাৰে নিজৰ চব বস্তু লগাব পাৰে বাট কেতিয়াও আপুনি 100% কাৰেক্ট হ'ব নোৱাৰে তো মানুহবিলাকে এইটো বুজি নাপায় আৰু অসমত এটা বস্তু কৈ দিওঁ অসমত নহয় মানুহৰ এটা নেচাৰ আছে সেই নেচাৰটোৰ কথা আপোনালোকে কৈ দিওঁ মানুহৰ নেচাৰটো এনেকুৱা যে যেতিয়া ঘৰত বহি বহি এনেই কষ্ট নকৰাকৈ পইচা পাম বুলি ভাবে যেনেকৈ ৰেণ্টত আপোনাৰ ঘৰ আছে ধৰক আপুনি বহুত ঘৰ আছে আপুনি ৰেণ্টত দি দিয়ক আপুনি এনেই পইচা পাব দেন মানুহৰ কাম কৰিব মন আছে সেনেকুৱা বহুত মানুহ মই দেখিছোঁ সঁচা কথা কৈছোঁ মানুহে একদম কাম নকৰাকৈ যেতিয়া পইচা পায় ন মানুহ পাগল হৈ যায় মানে সঁচাকৈ কৈছোঁ সেইটোৰ কাৰণে
এই স্কেমবিলাক হয় মানে যেনেকৈ এটা টাইমত চাহাৰা হৈছে তাৰপিছত আৰু বহুত বহুত কোম্পানী আছিলে এনেকুৱা গুট চুট হৈছিলে বেংক কিবা গাঁৱত আহি পেলাই খোলে খুলি পেলাই তাৰপিছত মানুহ পইচা হ'ল কথা নিজৰ বন্ধুজনক নকৰিব আপুনি হেল্প যেতিয়া সি হেল্প খুজিব বাট বেলেগ অচিনাকি এজন মানুহৰ আগত 10 লাখ টকা উঠাই দি দিয়ে তো ঠিক আছে সেইটোৰ কাৰণে কিছুমান মানুহ আজিৰ ডেটত বহুত ধনী আৰু আপোনালোকৰ পইচা লৈ পলাইছে আৰু কিছুমান মানুহ মানে সঁচা কথা কৈছোঁ এইবিলাকত ফচিছে ছেকেণ্ডলি আৰু এটা কথা কৈছোঁ লাষ্টলি যে এই স্কেমটো হোৱাৰ পিছত সুমিবাৰ স্কেমটো হোৱাৰ পিছত বহুত মানুহৰ বহুত ধুনীয়া হৈছে বিকজ যেতিয়াই মই ইউটিউব খোলোঁ তেতিয়া মই খুড়া আৰু ভাইটিৰ ভিডিঅ' দেখা পাই থাকোঁ আৰু বহুত মানুহৰ ভিডিঅ' দেখা পাই থাকোঁ মানে দিনত 3-4টাকৈ ভিডিঅ' দি দিয়ে মানে চুমি গ'ল মেঘালয়ত চুমি গ'ল বাংলাদেশত চুমি গ'ল নেপালত এইটো চাই চাই মই পাগলা হৈ গৈছোঁ সঁচা কথা কৈ দিছোঁ হাউচ কিপিং আৰু মানে এই কিটচেনৰ হেল্পাৰে যিমান মোক পাগল কৰিছে সিমান তাতকৈ বেছি মই পাগল হৈ গৈছোঁ এইবিলাক চাই পেলাই তো ট্ৰেডিঙৰ পৰা বাচি থাকিব এইবিলাকত বেছিভাগ নাযাব আৰু লগতে এটা কথা কৈ দিওঁ গাইজ মোক এতিয়াও হেল্পাৰ আৰু হাউচ কিপিং লাগে ডেসক্ৰিপশ্যনত নাম্বাৰ আছে কোনোবাক যদি চিনি পায় প্লিজ দি দিয়ক নহ'লে মই পাগল হৈ যাম সঁচা কথা কৈ আছোঁ আজি কেনেবা যিমানে ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব যেনেকৈ সদায় অকণ জীয়াই যাওক মজা লৈ যাওক মজা দি নাযাব মজা চোৱাটো মোৰ কাম কিন্তু বৰ্তমান বহুত পাগল লাগি আছে বাই বাই।